নমস্কাৰ শিক্ষাৰ্থীসকল, আজি আমি এই ভিডিঅ' লেকচাৰত আপোনালোকৰ ডিপ্ল'মা ইন আৰ্লি চাইল্ডহুড এডুকেশ্যন প্ৰগ্ৰেমৰ কোৰ্ছ 3 অৰ্থাৎ হেল্থ কেয়াৰ এণ্ড নিউট্ৰিশ্যন অৱ দ্য চাইল্ড পেপাৰখনৰ লাষ্ট মডিউলৰ বিষয়ে আলোচনা কৰিম। এই মডিউলটোৰ নাম হৈছে এইলমেণ্ট এক্সিডেণ্ট এণ্ড ফাৰ্ষ্ট এইড, অৰ্থাৎ ব্যাধি, দুৰ্ঘটনা আৰু প্ৰাথমিক চিকিৎসা। এই ডিছকাশ্যনত আমি কনচেপ্ট অৱ এক্সিডেণ্ট, দুৰ্ঘটনাৰ ধাৰণা, টাইপছ অৱ এক্সিডেণ্ট, প্ৰকাৰ আৰু প্ৰিকশ্যন অৱ এক্সিডেণ্টৰ বিষয়ে আলোচনা কৰিম, অৰ্থাৎ দুৰ্ঘটনাৰ বাবে ল'বলগীয়া সাৱধানতা। লেটছ ষ্টাৰ্ট দ্য ক্লাছ। প্ৰথমে আমি আলোচনা কৰোঁ দুৰ্ঘটনাৰ বিষয়ে, কনচেপ্ট অৱ এক্সিডেণ্ট। এন এক্সিডেণ্ট কেন ৰিজাল্ট ইন ডেথ, ইঞ্জুৰি, ডিজিজ অৰ ইনফেকশ্যন, লছ অৱ প্ৰপাৰ্টি, ডেমেজ টু এনভাইৰনমেণ্ট অৰ এ কম্বিনেশ্যন ডিয়াৰ অফ। গতিকে আমি সকলোৱে জানো যে এক্সিডেণ্ট মানে কি, আৰু দুৰ্ঘটনাই সদায় আমাৰ বাবে নিগেটিভ এটা ৰিজাল্ট লৈ আহে। সাধাৰণতে কোনোবা এজন ব্যক্তিৰ মৃত্যু, তেওঁৰ ইঞ্জুৰি, ডিজিজ, বেমাৰ, ইনফেকশ্যন বা সম্পত্তিৰ অনিষ্ট বা পৰিৱেশৰ কিছুমান ধ্বংস হোৱাৰ প্ৰক্ৰিয়াৰ মূল কাৰণেই হৈছে দুৰ্ঘটনা। ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন হেজ ডিফাইন্ড এক্সিডেণ্ট এজ এন আনপ্লেন্ড, আনফৰ্চিং এণ্ড আনএক্সপেক্টেড অকাৰেঞ্চ হুইচ মে ইনভল্ভ ইঞ্জুৰি। বিশ্ব স্বাস্থ্য সংস্থাই কৈছে যে দুৰ্ঘটনা হৈছে এক অপৰিকল্পিত, অভাৱনীয় এক অকাৰেঞ্চ, অৰ্থাৎ পৰিঘটনা যিয়ে ইঞ্জুৰিক ইনভল্ভ কৰি লয়, যাৰ পৰিণতি হৈছে ক্ষতি। এতিয়া আহিছোঁ আমি টাইপছ অৱ এক্সিডেণ্টৰ বিষয়ে। এক্সিডেণ্ট সাধাৰণতে দুই ধৰণৰ হ'ব পাৰে, ফিজিকেল অৰ নন ফিজিকেল, অৰ্থাৎ ভৌতিক এক্সিডেণ্টৰ ভিতৰত পৰিছে আনইনটেণ্ডেড মটৰ ভেহিকেল কলিশ্যন। কেতিয়াবা আমি দেখা পাওঁ ৰাস্তাত বা কোনোবা এটা জেগাত কোনো দুখন মটৰ ভেহিকেল, সেয়া বাছেই হওক বা মটৰচাইকেলেই হওক, মটৰচাইকেলৰ মাজত হোৱা সংঘৰ্ষ বা পৰি যোৱা বা বিং ইঞ্জিয়ৰ্ড বাই টাচিং ছামথিং শ্বাৰ্প। কেতিয়াবা আমি আমাৰ পাকঘৰত কাম কৰোঁতে বা ঘৰত কাম কৰোঁতে আমাৰ বা কোনো ব্যক্তিৰ যেতিয়া কোনো শ্বাৰ্প বস্তু, কোনোবা কটাৰী বা কোনোবা দা কটাৰী আদি শ্বাৰ্প বস্তু যেতিয়া চোকা ধাৰ যেতিয়া আমাৰ হাতত লাগে, তেতিয়া আমি দুখ পাওঁ। চ' সেয়াও হৈছে এক প্ৰকাৰৰ ফিজিকেল বা ভৌতিক এক্সিডেণ্ট। বা কেতিয়াবা আমি গৰম বস্তু হাতেৰে চুই নিওঁ গম নোপোৱাকৈ, গৰম চাহ হওক, গৰম পানী হওক, বা কেতিয়াবা আমি ঘূৰি থকা বস্তু এটাৰ লগত খুন্দা খাওঁ, সেয়াও হৈছে এক প্ৰকাৰৰ ভৌতিক দুৰ্ঘটনা। আৰু কেতিয়াবা আমাৰ কি হয়, কাৰেণ্টত কেতিয়াবা আমাৰ হঠাতে শ্বক লাগি যায়, চ' সেয়াও হৈছে এক প্ৰকাৰৰ দুৰ্ঘটনা। দেন এক্সিডেণ্ট কেন বি নন ফিজিকেল, অৰ্থাৎ এক্সিডেণ্ট অভৌতিকো হ'ব পাৰে, যেনে আনইনটেনশ্যনেলি ৰিভিলিং এ চিক্ৰেট অৰ আদাৰৱাইজ চেইং ছামথিং ইনকাৰেক্টলি। যেতিয়া আমি কেতিয়াবা অনিচ্ছা সত্ত্বে আনৰ কিবা এটা কথা কৈ দিওঁ, কোনোবাই আমাক কিবা এটা বিশ্বাসত কৈছে, তেতিয়া আমি সেয়া কৈ দিয়া কথাৰ ফলত সেই মানুহজনৰ লগত আমাৰ সংঘৰ্ষ হ'ব পাৰে, তাৰ ফলত আমাৰ মনোমালিন্য হ'ব পাৰে, সেয়া হৈছে এক অভৌতিক বা আমি ক'ব পাৰোঁ সেয়া হৈছে এক মানসিক দুৰ্ঘটনা। বা কেতিয়াবা আমি দেখা পাওঁ আমাৰ ফোন, আমি ফোন ইউজ কৰিছোঁ, লেপটপ ইউজ কৰিছোঁ, কেতিয়াবা আমি অজানিতে আমাৰ ডাটাসমূহ কেতিয়াবা ডিলিট কৰি দিওঁ, কেতিয়াবা আমি মুচি পেলাওঁ, বা কেতিয়াবা আমি ইম্পৰ্টেণ্ট এপইণ্টমেণ্ট, কেতিয়াবা আমি আমাৰ ক'ৰবাত যাবলগীয়া আছে, আমাৰ কিবা পৰীক্ষা আছে, তেতিয়া আমি হঠাতে কেতিয়াবা পাহৰি যাওঁ আৰু তেতিয়াও আমাৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ পৰিৱেশৰ সৃষ্টি হ'ব পাৰে, যি পৰিৱেশে আমাক মানসিকভাৱে আমাক ক্লান্ত কৰি তোলে। চ' সেয়া হৈছে এক প্ৰকাৰৰ অভৌতিক এক্সিডেণ্ট, দুৰ্ঘটনা। গতিকে আপোনালোকে শিক্ষক শিক্ষয়িত্ৰী হিচাপে
বা শিশুসকলৰ লগত জড়িত কৰ্মী হিচাপে আপোনালোকৰ অংগনবাদী কেন্দ্ৰসমূহত বা বিদ্যালয়সমূহত কিছুমান এনেধৰণৰ দুৰ্ঘটনাৰ মুখামুখি হ'ব পাৰে যাৰ বাবে শিশুসকলৰ অনিষ্ট হ'ব পাৰে। গতিকে শিক্ষক হিচাপে, তেওঁলোকৰ কেয়াৰটেকাৰ হিচাপে, যতন লোৱা ব্যক্তি হিচাপে আপোনালোকে সদায় শিশুসকলক যাতে এই ধৰণৰ পৰিস্থিতিৰ পৰা সদায় আঁতৰাই ৰাখিব পৰা যায় তাৰ বাবে প্ৰয়াস কৰিব লাগে। সো কিছুমান প্ৰিকশ্যনছ, সাৱধানতা আমি লোৱা উচিত, সেয়া হৈছে টিচাৰ এণ্ড পেৰেণ্টছ শুড চুজ টয়জ এপ্ৰপ্ৰিয়েট টু দ্য এজ অফ দ্য চিলড্ৰেন। আমি জানো যে শিশুৱে খেলি ভাল পায় আৰু আমি শিশুক খেলিবৰ বাবে কিছুমান পুতলা, কিছুমান কাঠৰ খেলা বস্তু আনি দিওঁ। আমি চাব লাগিব যে সেইসমূহ পুতলা বা কাঠৰ খেলা বস্তুৱে শিশুসকলক অপকাৰ নকৰে, তেওঁলোকৰ অনিষ্ট সাধন নকৰে, তাৰ প্ৰতি আমি লক্ষ্য ৰাখিব লাগিব। দেন টিচাৰ এণ্ড পেৰেণ্টছ শুড এনচিউৰ ডেট স্মল এণ্ড বিগ অবজেক্ট হাৰ্মফুল টু দ্য চাইল্ড আৰ কেপ্ট আউট অৱ দিয়াৰ ৰিচ। এগৰাকী পিতৃ হিচাপে বা মাতৃ হিচাপে বা এগৰাকী শিক্ষয়িত্ৰী বা শিক্ষক হিচাপে আপোনালোকে নজৰ ৰাখিব লাগিব বা আপোনালোকে সুনিশ্চিত কৰিব লাগিব যে আপোনালোকৰ ঘৰত বা বিদ্যালয়সমূহত শিশুসকলক অনিষ্ট কৰিব পৰা ডাঙৰেই হওক সৰু হওক বস্তুসমূহ শিশুসকলৰ পৰা আমি আঁতৰাই ৰাখিব লাগিব। দেন সাম অফ দ্য হাউচ হোল্ড অবজেক্ট লাইক ব্লাইণ্ডছ ফৰ দ্য উইণ্ড' শ্বুড বি কেপ্ট আউট অফ দ্য চিলড্ৰেন ৰিচ। ঘৰৰ কিছুমান সামগ্ৰী যেনে আমাৰ ডাঙৰ ডাঙৰ কিছুমান ঘৰত আমাৰ কিছুমান দীঘল পৰ্দা লগোৱা যায়, ব্লাইণ্ড লগোৱা যায়, যিটো কাঠৰ হয়, আমি সেইসমূহ শিশুসকলৰ পৰা আঁতৰাই ৰাখিব লাগিব। কেয়াৰটেকাৰছ, পেৰেণ্টছ এণ্ড টিচাৰ শ্বুড কিপ দ্য অবজেক্ট লাইক ষ্ট্ৰিংছ এণ্ড প্লাষ্টিক বেগ আউট অফ দ্য চিলড্ৰেন ৰিচ। আমি জানো যে প্লাষ্টিকটো আমাৰ বাবে অপকাৰী, গতিকে শিশুসকলৰ পৰা আমি প্লাষ্টিকৰ যিকোনো ধৰণৰ বস্তু শিশুসকলৰ পৰা আমি আঁতৰাই ৰখাটো উচিত। পেৰেণ্টছ শ্বুড এনচিউৰ ডেট ফল্ডেবল ফাৰ্নিচাৰ এণ্ড আদাৰ ইকুইপমেণ্ট আৰ প্ৰপাৰলি প্লেচড এণ্ড লক্ড। আমি আমাৰ গৃহত, আমাৰ পৰিয়ালত বা বিদ্যালয়সমূহত বা অংগনবাদী কেন্দ্ৰসমূহত ফল্ডেবল, অৰ্থাৎ যিসমূহ আমি লৰচৰ কৰাব পাৰোঁ বা আমি সেয়াসমূহ আমি নিজৰ ইচ্ছামতে বনাই ল'ব পাৰোঁ, সেই ধৰণৰ আমি ফাৰ্নিচাৰ, বহা চকীয়ে হওক, বিচনাই হওক, যিসমূহ ফল্ড কৰিব পাৰি, সেইসমূহ আমি শিশুসকলৰ যাতে অনিষ্ট নকৰে, আমি সেইসমূহ বস্তু ভালদৰে ৰখা হৈছেনে নাই, বা গড্ৰেজ বা যিকোনো ধৰণৰ আলমাৰি, সেইসমূহ যাতে ভালদৰে লক কৰি থোৱা আছে, বন্ধ কৰি থোৱা আছে, আমি সেই বিষয়ে এনচিয়'ৰ হ'ব লাগিব, সুনিশ্চিত হ'ব লাগিব। দেন চিলড্ৰেন শ্বুড বি ক্লিয়াৰলি এডভাইজ এণ্ড ইনষ্ট্ৰাক্টেড নট টু প্লে হোৱাইল ইটিং। আমি সাধাৰণতে দেখা পাওঁ যে শিশুসকলে খেলি ভাল পায় আৰু সেয়েহে অনবৰতে তেওঁলোকে খেলি থাকিবলৈ বিচাৰে, কিন্তু শিক্ষক হিচাপে বা পিতৃ মাতৃ হিচাপে আপোনালোকে আপোনালোকৰ শিশুসকলক বুজাব লাগিব বা পৰামৰ্শ দিব লাগিব যে খোৱাৰ সময়ত খেলাটো অনুচিত, কিয়নো খোৱাৰ সময়ত খেলাৰ অভ্যাসৰ বাবে বহু সময়ত সৰু সৰু ল'ৰা ছোৱালীবোৰ পৰি যায় বা বিভিন্ন ধৰণৰ দুৰ্ঘটনা ঘটি যায়। দেন চিলড্ৰেন শ্বুড বি অলৱেজ চুপাৰভাইজ হোৱাইল টেকিং এনি কাইণ্ড অফ ফুড। শিশুসকলক খেলৰ পৰা বিৰত ৰখাৰ লগতে খোৱা সময়ত তেওঁলোকক আমি ভালদৰে আমি তেওঁলোকক পৰিদৰ্শন কৰা উচিত, কিয়নো এইখিনি সময়ত তেওঁলোকে যাতে অন্য বস্তুৰ লগত তেওঁলোকে জড়িত হৈ নপৰে আৰু তেওঁলোক যিকোনো ধৰণৰ এক্সিডেণ্টৰ পৰা দূৰত থাকে, আমি সেইবাবে আমি সাজু হৈ থাকিব লাগে। দেন চিলড্ৰেন শ্বুড নট বি লেফ্ট এলোন ইন দ্য বাথৰুম অৰ ইন দ্য বেচিন। আমি জানো যে শিশুসকলে পানীৰ লগত খেলিবলৈ খুব ভাল পায়, যেতিয়া আপোনালোকে তেওঁলোকক বাথৰুমত লৈ যায়, গা ধুৱাবলৈ লৈ যায়, তেওঁলোকে সেই বাথৰুমত পানীৰ সৈতে খেলিবলৈ ভাল পায় আৰু তাত আৰু সেই পানীৰ লগত খেলিবৰ বাবে তেওঁলোকে বহুত সময় ধৰি গা ধুবলৈ ইচ্ছা কৰে। কিন্তু আমি শিশুসকলক খেলিব দিয়া উচিত, কিন্তু আমি শিশুসকলক কেতিয়াও বাথৰুমত বা বেচিনত অকলে এৰি থৈ অহা উচিত নহয়, কেতিয়াবা তাৰ পৰা ডাঙৰ বিপদ হ'ব পাৰে আৰু যি বিপদে আপোনাৰ পৰা আপোনাৰ শিশুটিক কাঢ়ি নিবও পাৰে। গতিকে পিতৃ মাতৃ হিচাপে, শিক্ষক হিচাপে আমি এইবোৰ সৰু সৰু কথা মনত ৰখা উচিত। দেন এডিকুৱেট
care should be provided while the children are playing with peers. Of course, ঘৰত ঘৰত খেলাৰ লগতে শিশুসকলে যেতিয়া বাহিৰত খেলিবলৈ যায় তেওঁলোকৰ সমবয়সীয়া বন্ধুৰ সৈতে খেলিবলৈ যায় তেতিয়াও কিন্তু আমি তেওঁলোকৰ লগত থকা উচিত কাৰণ সেই বন্ধুসকলো তেওঁলোকৰ সমানে একে বয়সৰ গতিকে তেওঁলোকে ভাল বেয়া কোনটোৱে অপকাৰ কৰে কোনটোৱে উপকাৰ কৰে সেই বিষয়ে তেওঁলোকে বিচাৰ কৰাৰ তেওঁলোকে যোগ্য হৈ নুঠে বা তেওঁলোক সেই সেই ধৰণৰ তেওঁলোকৰ যোগ্যতা নাথাকে সেয়েহে ডাঙৰে অৰ্থাৎ পিতৃ মাতৃ বা গাৰ্জেন বা শিক্ষকসকলে বিদ্যালয়তেই হওক ঘৰতেই হওক শিশুৰ খেলাৰ সময়তো তেওঁলোকক বিশেষভাৱে নজৰ দিব লাগে যাতে এই খেলাই তেওঁলোকৰ জীৱনৰ বাবে কোনো ধৰণৰ অনিষ্ট বা বিপদ কঢ়িয়াই নানে গতিকে শিক্ষাৰ্থীসকল আমি এই ডিছকাশ্যনত এক্সিডেণ্টৰ ধাৰণা প্ৰিকশ্যনছ অফ এক্সিডেণ্টৰ বিষয়ে আলোচনা কৰিলোঁ গতিকে মই আশা ৰাখিছোঁ এই ধৰণৰ আলোচনাই আপোনালোকক বিদ্যালয়ত বা অংগনবাদী কেন্দ্ৰসমূহত শিশুসকলৰ সৈতে খেলা ধূলা কৰাৰ সময়ত সহায় কৰিব আমি এই মডিউলৰ বাকী থকা অংশৰ বিষয়ে নেক্সট ভিডিঅ'টোত আলোচনা কৰিম আজিলৈ ধন্যবাদ।